আজিও প্রকাশৰ আশা নাই বিজেপিৰ অসমৰ প্ৰাৰ্থী তালিকা। বুধবাৰে দিল্লীত মাজনিশালৈ চলে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ বৈঠক আৰু এই বৈঠকতে অসমৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত হৈছে যদিও এতিয়াও প্ৰকাশ কৰা নাই প্ৰাৰ্থী তালিকা। নগাঁও আৰু তেজপুৰৰ প্ৰাৰ্থীক লৈ বেমেজালিৰ সৃষ্টি হৈছে যদিও সকলো ঠিক কৰি চূড়ান্ত কৰিছে এখন প্ৰাৰ্থী তালিকা। বহিৰাজ্যৰে একেলগে প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ বাবে বিলম্ব ঘটিছে অসমৰ প্ৰাৰ্থী তালিকা। অৱশ্যে নিশাৰ ভাগলৈ অথবা কাইলৈ প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ সম্ভাৱনা। 23 মাৰ্চত পুনৰ বহিব বিজেপিৰ নিৰ্বাচনী কমিটিৰ বৈঠক। বিজেপিৰ অসমৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ আজিও সম্ভাৱনীয়তা নাই। বুধবাৰে দিল্লীত মাজনিশালৈকে চলিছে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ বৈঠক আৰু এই বৈঠকতে অসমৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত হৈছে যদিও এতিয়ালৈকে প্ৰকাশ কৰা হোৱা নাই প্ৰাৰ্থী তালিকাখন। নগাঁও তেজপুৰৰ প্ৰাৰ্থীক লৈ কিছু বেমেজালিৰ সৃষ্টি হৈছে যদিও সেই বেমেজালি এতিয়া আঁতৰ হৈছে, সকলো ঠিক হৈছে আৰু চূড়ান্ত হৈছে অসমৰ প্ৰাৰ্থী তালিকা। আৰু বহিৰাজ্যৰ একেলগে প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ বাবে অসমৰ প্ৰাৰ্থী তালিকা ওলোৱাত বিলম্ব ঘটিছে। অৱশ্যে নিশাৰ ভাগলৈ অথবা কাইলৈ প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে। 23 মাৰ্চত পুনৰ বিজেপিৰ নিৰ্বাচনী কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব। অসমৰ প্ৰাৰ্থী তালিকাখন প্ৰকাশৰ সম্ভাৱনীয়তা আজি নিশাৰ ভাগলৈ অথবা কাইলৈ। আৰু দেখিবলৈ পোৱা গৈছে যিখন সম্ভাৱ্য প্ৰাৰ্থী তালিকা তাত বহুকেইখন নতুন মুখৰ আগমন ঘটাৰ সম্ভাৱনা আছে। যিহেতু ছত্তীশগড়লৈ যদি চোৱা যায় যিখন বৰ্তমান নিৰ্বাচনী কমিটিৰ বৈঠক অনুষ্ঠিত হৈ আছে, কেন্দ্ৰীয় কমিটিৰ বৈঠক, তাত বহুকেইখন স্থানত ছত্তীশগড়তো 10খনকৈ নতুন মুখ তাত দিয়া হৈছে সাংসদৰ আসনত বা প্ৰাৰ্থিত্ব দিয়া হৈছে। গতিকে এইবাৰ দেখিবলৈ পোৱা যাব অসমত যিহেতু বহুকেইটা সমষ্টিক লৈ তেজপুৰ, নগাঁৱত আৰু বিশেষকৈ গুৱাহাটী সমষ্টিক কোনে লৈ কাক প্ৰাৰ্থিত্ব দিয়া হ'ব তাক লৈ এতিয়া কিছু বেমেজালিৰ সৃষ্টি হৈছিল যদিও প্ৰায় সকলো ঠিক হৈছে আৰু অসমৰ প্ৰাৰ্থী তালিকাখন প্ৰায় চূড়ান্ত হৈছে। গতিকে নিশাৰ ভাগলৈ যিহেতু আজি হোলী, গতিকে আজি নিশাৰ ভাগত অথবা কাইলৈ প্ৰকাশ পোৱাৰ সম্ভাৱনীয়তা আছে। আৰু সমগ্ৰ দেশৰে যিহেতু তেওঁলোকে ইতিমধ্যেই প্ৰাৰ্থী নিৰ্বাচন কৰিছে, গতিকে দেখিবলৈ পোৱা গৈছে যে অসমৰ প্ৰাৰ্থী তালিকাখন ওলোৱাত কিছু বিলম্ব ঘটিছে। নগাঁও, তেজপুৰ আৰু গুৱাহাটী এই 3টা সমষ্টিক লৈ কিছু বেমেজালিৰ সৃষ্টি হৈছিল আৰু বহুকেইখন নতুন মুখৰ আগমন ঘটাৰ এইবাৰ সম্ভাৱনা আছে। আৰু তেজপুৰ সমষ্টিক লৈ আৰ পি শৰ্মাই পদত্যাগ কৰাৰ পিছতে সেই সমষ্টিক কাক প্ৰাৰ্থিত্ব দিয়া হ'ব যিটো এজনীয়া পেনেলৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম আছিল, কিন্তু পৰৱৰ্তী সময়ত তেওঁ যিহেতু নেখেলে বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু এতিয়া সেইখন আসন কাক দিয়া হ'ব, কাক প্ৰাৰ্থিত্ব দিয়া হ'ব তাক লৈ সকলোৰে চকু বৰ্তমান তাত। আৰু বহুকেইটা সমষ্টিৰ কথা আমি আপোনালোকক জনাইছোঁ, তেজপুৰ সমান্তৰালভাৱে নগাঁও আৰু গুৱাহাটী। আৰু এই মুহূৰ্তত পাৰ্থজ্যোতি বৰা নতুন দিল্লীৰ ব্যুৰ চিফৰ সৈতে আমি সংযুক্ত হৈছোঁ। পাৰ্থ, কি খবৰ আছে, শেহতীয়া খবৰ আপুনি কি লাভ কৰিছে এইখন বৈঠকৰ সন্দৰ্ভত? হয় ৰশ্মিতা, কালি বিজেপিৰ নিৰ্বাচনী কমিটিৰ বৈঠক অনুষ্ঠিত হৈছিল। এইখন তৃতীয়খন বৈঠক, নিৰ্বাচনী বৈঠক ভাৰতীয় জনতা পাৰ্টীৰ। কালি বিশেষকৈ উত্তৰ প্ৰদেশ আৰু ছত্তীশগড়ত প্ৰাৰ্থিত্ব প্ৰদান কৰাক লৈ আলোচনাত মিলিত হৈছিলে কংগ্ৰেছৰ বিজেপিৰ জ্যেষ্ঠ নেতাসকল। আৰু উত্তৰ প্ৰদেশৰ ক্ষেত্ৰত কি সিদ্ধান্ত লোৱা হ'ল সেই কথা এতিয়ালৈকে গম পোৱা হোৱা নাই। কিন্তু ছত্তীশগড়ৰ ক্ষেত্ৰত ছত্তীশগড়ৰ পূৰ্ব মুখ্যমন্ত্ৰী ৰমন সিঙে ইতিমধ্যে সংবাদ মাধ্যমত তেওঁ জনাইছে যে ছত্তীশগড়ৰ 5টা যি 5জনৰ প্ৰাৰ্থিত্ব, সেই প্ৰাৰ্থিত্ব ইতিমধ্যে চূড়ান্ত হৈছে। আৰু পুনৰ পুনৰ নিৰ্বাচনী কমিটিৰ বৈঠক 23 তাৰিখ অৰ্থাৎ 23 তাৰিখ অনুষ্ঠিত হ'ব বুলি তেওঁ কৈ থৈ গৈছে। এতিয়া অসমৰ প্ৰসংগলৈ আহোঁ। অসমৰ ইতিমধ্যে আমি আগতে জনাইছো, অসমৰ যিখন চি নিৰ্বাচনী কমিটিৰ বৈঠক সেইখন আজি কিছুদিনৰ আগতে অনুষ্ঠিত হৈছে। যিখন প্ৰথমখন চি আছিল তাত অসমৰ সম্বন্ধে বিষয়ত আলোচনা কৰা হৈছিল। আৰু এতিয়া যদি আংশিকভাৱে ভাৰতীয় জনতা পাৰ্টীৰ তালিকা প্ৰকাশ কৰে যিকেইজন প্ৰাৰ্থীৰ নাম চূড়ান্ত হৈছে, তেতিয়া অসমৰ কেইজনৰ নামত সন্নিৱিষ্ট হৈ থাকিব। এতিয়া কিন্তু আনুষ্ঠানিকভাৱে ভাৰতীয় জনতা পাৰ্টীৰ পৰা আমাৰ আছিলে কোনো খবৰহে পোৱা নাই যে তেওঁলোকে আজি তালিকা প্ৰকাশ কৰিব। কিন্তু একাংশই সাংবাদিককে ধৰি একাংশ লোকে আজি দিনৰ ভাগত তালিকা প্ৰথমখন তালিকা প্ৰকাশ হোৱাৰ কথা কৈ আছে। কিন্তু আজি হোলী, আজিৰ দিনটোত তালিকা প্ৰকাশ কৰিলে কিছু লয়েল অৰ্ডাৰ চিটুৱেশ্যনৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। গতিকে সেই দৃষ্টিৰ পৰা তালিকা প্ৰকাশ হ'ব বুলি ক'ব নোৱাৰি, কিন্তু আমি অপেক্ষা কৰিব লাগিব। বিজেপিয়ে কিন্তু আনুষ্ঠানিকভাৱে তালিকা প্ৰকাশৰ সময় একো জনোৱা নাই।
পাৰ্থ আৰু আপুনি ইতিমধ্যে উত্তৰ প্ৰদেশৰ কথা কৈছে যে জানিব পৰা হোৱা নাই, কিন্তু ছত্তীশগড়ত য'ত আপুনি বোলে কৈছে যে 10খনকৈ নতুন মুখক হয়তো তাত স্থান দিয়া হ'ব, প্ৰাৰ্থিত্ব দিয়া হ'ব, গতিকে অসমৰ ক্ষেত্ৰত অসমৰ নেতৃত্বৰ কাৰোবাৰ সৈতে সাক্ষাৎ হৈছিল নেকি আপোনাৰ, বা নতুন দিল্লীত বাহৰ পাতি আছে নেকি কোনোবা, সেই এই অসমৰ সন্দৰ্ভত কিবা তথ্য আপোনাৰ হাতত আছে নেকি? অসম সন্দৰ্ভত দিল্লীত বিজেপিৰ নেতাই প্ৰায় দিল্লী এৰিছে, তেওঁলোক অসমলৈ ৰাওনা হৈছে বা অন্যান্য স্থানলৈ ৰাওনা হৈছে, দুয়োজন প্ৰাৰ্থিত্ব প্ৰত্যাশীক দেখিবলৈ পোৱা যায়, কিন্তু তেনে জ্যেষ্ঠ নেতা যি সিদ্ধান্ত গ্ৰহণ কৰাৰ যাৰ ক্ষমতা আছে আৰু যি সিদ্ধান্ত গ্ৰহণ কৰে তেনেধৰণৰ নেতা বৰ্তমান দিল্লীত নাই। যিদিনাখন CEC হৈছিলে সেইদিনাখন বা তাৰ পিছদিনা দিল্লীত মুখ্যমন্ত্ৰী উপস্থিত আছিলে বা বিজেপিৰ সভাপতিগৰাকী উপস্থিত আছিলে বা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছিলে, পৰহিলৈকে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দিল্লীত উপস্থিত আছিলে, কিন্তু তেওঁ ইতিমধ্যে দিল্লীৰ পৰা অন্য স্থানলৈ ৰাওনা হৈছে, ৰাজস্থানলৈ তেওঁ গৈছে, কি কাৰণত গৈছে গম পোৱা নাই। গতিকে দিল্লীত তেনেধৰণৰ নেতাই বিশেষকৈ বিজেপিৰ নেতাসকলে ভিৰ কৰা পৰিলক্ষিত হোৱা নাই। কাৰণ মই ইতিমধ্যে জনাইছো অসমৰ ক্ষেত্ৰত যিখন CEC সেইখন ইতিমধ্যে অনুষ্ঠিত হৈছে আজি 4-5 দিনৰ আগতে। ধন্যবাদ জনাইছো পাৰ্থলৈ। আৰু ইতিমধ্যে জল্পনা কল্পনা চলি আছিল আৰু চূড়ান্ত হৈছে প্ৰায় অসমৰ প্ৰাৰ্থী তালিকা, আৰু নিশাৰ ভাগলৈকে বহু 3খনকৈ বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈ আছে কেন্দ্ৰীয় সমিতিৰ, কিন্তু অসমৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হৈছে যদিও আনুষ্ঠানিকতা বাকী আছে, প্ৰকাশৰ ক্ষেত্ৰত কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব।